গড়চুক নিজৰাপাৰা পাহাৰত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। এই মুহূৰ্তত নিউজ নেটৱৰ্কৰ সমূহ দৰ্শকক জনাই আছো এই বিগ ব্ৰেকিং নিউজটো। গড়চুক নিজৰাপাৰা পাহাৰত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। পুৱা 10 বজাৰ পৰা জুই নিয়ন্ত্ৰণৰ চেষ্টা কৰিছে যদিও এতিয়ালৈ নিয়ন্ত্ৰণ কৰিব পৰা নাই জুই। অগ্নি নিৰ্বাপক বাহিনীৰ 6খন বাহনৰ আপ্ৰাণ প্ৰচেষ্টাৰ ফলতো জুই নুমুৱাবলৈ সক্ষম হোৱা নাই। এই মুহূৰ্তত নিউজ নেটৱৰ্কৰ সমূহ দৰ্শকক জনাই আছো এই বিগ ব্ৰেকিং নিউজটো। গড়চুক নিজৰাপাৰা পাহাৰত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। বৰ্তমান ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে যদিও কিন্তু বৰ্তমানলৈকে হাম কটা নাই জুই। কোনো দুৰ্বৃত্তই নিজৰাপাৰা পাহাৰখনত অগ্নি সংযোগ কৰা বুলি সন্দেহ কৰিছে স্থানীয় ৰাইজে। এই মুহূৰ্তত নিউজ নেটৱৰ্কৰ সমূহ দৰ্শকক জনাই আছো এই বিগ ব্ৰেকিং নিউজটো। গড়চুক নিজৰাপাৰা পাহাৰত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। 6খনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ আপ্ৰাণ প্ৰচেষ্টাৰ ফলতো জুই নুমুৱাবলৈ সক্ষম হোৱা নাই।